নিউজ ফাইভ অসমৰ দৰ্শকসকলক এই মুহূৰ্তত দিব লৈছো আন এটি খবৰ। দুৰ্নীতিগ্ৰস্ত আৰক্ষীৰ কথা আমি বহুত দেখুৱালো, এইবাৰ দেখুৱাবলৈ লৈছো অসম আৰক্ষীৰ মহানুভৱতা। এগৰাকী মানসিকভাৱে বিকাৰগ্ৰস্ত ৰোগীক দিছে নতুন কাপোৰ আৰু খাদ্য, লৈ গৈছে চিকিৎসালয়লৈ। এয়া মহানুভৱতা উত্তৰ শালমৰা আৰক্ষী চকীৰ। উত্তৰ শালমৰা আৰক্ষী চকীৰ আৰক্ষীয়ে টুলুঙিয়াত বুধবাৰে পুৱাই এগৰাকী মানসিকভাৱে বিকাৰগ্ৰস্ত মহিলাক ৰাজপথত বিবস্ত্ৰ অৱস্থাত উদ্ধাৰ কৰে। মহিলাগৰাকী প্ৰায় 40 বছৰীয়া। আৰক্ষীয়ে বিবস্ত্ৰ মহিলাগৰাকীক নতুন কাপোৰ যোগান ধৰে আৰু মহিলাগৰাকীক বঙাইগাঁও থকা এটা বেচৰকাৰী সংস্থাৰ হাতত অৰ্পণ কৰে। মন কৰিবলগীয়া এই যে মহিলাগৰাকীক 20 দিন পূৰ্বে উত্তৰ শালমৰা আৰক্ষীয়ে উত্তৰ শালমৰা অঞ্চলত অনাই বনাই ঘূৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰি যাৱতীয় ব্যয়ৰ মাজেদি বঙাইগাঁৱৰ এটা বেচৰকাৰী সংস্থাৰ হাতত গতাই দিছিল। কিন্তু তাৰ পৰা তাই কেনেদৰে ৰাজপথ পালেগৈ তাকো বিবস্ত্ৰ অৱস্থাত, সেইটোক লৈ ৰাইজৰ মাজত এতিয়া হাজাৰটা প্ৰশ্ন। তাতে আমি ৰাতিপুৱা চলাইছোঁ আৰু পানী দিছিলোঁ, সন্ধিয়া 8টামানত তাতে এজন ব্যক্তিয়ে চাহ আৰু পুৰি খাব দিছিল। তো ৰাতি কিমান সময় তাৰ পৰা আহিছে কোনে গম নাপায়, কেনেকৈ পৰি আছিল, পৰি আছে ইয়াতে আৰু ৰাতিপুৱা দেখা পোৱাৰ পিছত কথাখনক খবৰ দিয়া হয়। উলংগ অৱস্থাত পৰি আছিল, উলংগ অৱস্থাত মানে কেনে ইমান উলংগ নাছিলে, কাপোৰটো আছিলে, অলপ পিছত আহি মানুহে মানুহ স্থানীয় মানুহে অলপ ডাঙৰ কাপোৰটো মানে ঠিক কৰি দিছে আৰু। অভয়াপুৰীৰ পৰা প্ৰাণজিৎ চৌহানৰ ৰিপৰ্ট, নিউজ 5 অসম।